এফালে উৎকট গৰম, আনফালে সঘন বিদ্যুতৰ লোকাভাকুত জমৰ যন্ত্ৰণা ভোগ কৰিছে শিৱসাগৰ জিলাৰ আমগুৰিবাসীয়ে। সোমবাৰে নিশা এজাক বৰষুণ দিয়াৰ পাছৰে পৰা 12 ঘণ্টা ধৰি বিদ্যুৎ কৰ্তন আৰু দীৰ্ঘদিনৰে পৰা বৃহৎ অঞ্চলটোত নিয়মীয়া বিদ্যুৎ যোগান নধৰাক কেন্দ্ৰ কৰি মঙলবাৰে অসমীয়া যুৱ মঞ্চই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। আজি আমি বৃহত্তৰ অসমীয়া যুৱ মঞ্চই আজি এই ধৰ্ণা কাৰ্যসূচী হাতত লৈছোঁ, যিহেতু বিদ্যুৎ বিভাগ চূড়ান্তভাৱে বিদ্যুৎ নিয়মীয়াকৰণৰ ক্ষেত্ৰত বিফল হৈছে। ইয়াৰ কাৰণে শক্তিমন্ত্ৰী তপন গগৈ ডাঙৰীয়া জগৰীয়া, যিহেতু তেওঁ কোনো এই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰা নাই, বিদ্যুৎ নিয়মীয়াকৰণ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰা নাই, আৰু আমি আমগুৰি সমষ্টিবাসীয়ে আজি এই ক্ষেত্ৰত তীব্ৰ মানে যান্ত্ৰণা ভুগিছোঁ। যিহেতু আৰু বিশেষকৈ কোনো কথা নাই, বতৰা নাই, সঘনাই মাচুল বৃদ্ধি হৈছে, আৰু চাওক এই বিদ্যুৎ নিয়মীয়াকৰণ নোহোৱাৰ দুখত বিভিন্ন এতিয়া ধৰক কিছুমান নিবনুৱা সমস্যা আছে, কিছুমানে আপোনাৰ ধৰক এইটো ফেব্ৰিকেশ্যনেই হওক বা এনেকুৱা কিছুমান মানে দৈনিক হাজিৰা কৰি কিছুমান কাম কৰি নিজৰ পেট্ৰ বটাই আছে, তেওঁলোকৰ কাৰণে আজি হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। সেয়েহে আমি বিদ্যুৎ বিভাগক ধিক্কাৰ দিছোঁ, আৰু 7 দিনৰ ভিতৰত যদিহে বিদ্যুৎ নিয়মীয়াকৰণ কৰিব নোৱাৰে তেন্তে আমি জংগী কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম। আমগুৰি বৈদ্যুতিক উপসংমণ্ডলৰ কাৰ্যালয়ত অসমীয়া যুৱ মঞ্চই টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে নিয়মীয়া বিদ্যুৎ যোগান নধৰা বিভাগটোৰ মন্ত্ৰী তপন গগৈৰ পদত্যাগৰ দাবী জনায় সংগঠনটোৱে। ইফালে অনাগত দিনত যদি বিদ্যুৎ বিভাগে সঘনাই বিদ্যুৎ কৰ্তনৰ সমস্যা সমাধান নকৰে, পৰৱৰ্তী সময়ত জংগী আন্দোলনৰ হুংকাৰ দিয়ে সংগঠনটোৱে। শক্তিমন্ত্ৰীক আমি ধিক্কাৰ দিছোঁ, তপন গগৈক আমি ধিক্কাৰ দিছোঁ, কাৰণ কেলেই ইমান গাফিলতি তেওঁলোকৰ কামত তেওঁ চকু কাণ দিয়ক। আজি এই আমগুৰি যিটো আপোনাৰ APDCLৰ আজি অফিচ আছে, আমি ইয়াত আজি ধৰ্ণা কাৰ্যসূচী ল'বলগীয়া আছে, তাৰ জলত প্ৰতিবাদ কৰিবলগীয়া আছে, কাৰণ কেলৈ আজি 24 ঘণ্টা হৈ গ'ল, ইয়াত কাৰেণ্ট নাই, মানুহ হাহাকাৰ হৈ গৈছে, নিবনুৱা ইয়াত কিমান কৰ্মকৰ খাই আছে, তেওঁলোকৰ কৰ্ম বন্ধ হৈ গৈছে। সেয়েহে আমি আমাৰ জিলা প্ৰশাসন তথা আমি শক্তিমন্ত্ৰীক আমি দাবী জনাইছোঁ, অতি শীঘ্ৰে ইয়াৰ ওপৰত গৃহীত ব্যৱস্থা ল'ব লাগে, আৰু এওঁলোকক চাকৰি বৰ্খাস্ত কৰিব লাগে। এনেকুৱা ধৰণৰ চাকৰিয়াল আমি আমগুৰিত বিচৰা নাই, অন্যথা আমি 7 দিন সময় দিছোঁ, 7 দিনৰ পিছত কিন্তু ইয়াতকৈ ভয়ংকৰ কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'ম। উল্লেখযোগ্য যে লোডশ্বেডিঙৰ নামত ৰাইজক হাৰাশাস্তি কৰা ৰাজ্যিক বিদ্যুৎ বিতৰণ পৰিষদে এই ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে, নে আমগুৰি বিদ্যুৎ উপসংমণ্ডল কাৰ্যালয়ৰ অন্তৰ্গত বৃহত্তৰ আমগুৰিবাসীয়ে উৎকট গৰমতেই দিন অতিবাহিত কৰিব লাগিব। শিৱসাগৰৰ পৰা জিয়াৰুদ্দিন আহমেদৰ ৰিপৰ্ট, VLive News।